Hello students. আজি আমি সাম present continuous tense ৰ বিষয়ে প্ৰথমতে হল যে present continuous tense আসলে কি what is present continuous tense এতিয়া আমি যদি চাও ইয়াৰ গঠন মানে present continuous বুলি ক'লে কি হ'ব present continuous present continuous tense or যিবিলাক বাক্য সেইবিলাকৰ গঠনটো কেনেকুৱা হয় বা কোনবিলাক বাক্যক আমি আসলে present continuous বুলি কওঁ এতিয়া আমি জানো কোনো এটা কাম বৰ্তমান কৰি থকা হৈ থকা বা যদি চলি থকা বুজায় তেনেহ'লে এটো কি হ'ব present continuous tense আৰু present continuous tense ৰ যিটো গঠন বা যিটো ফৰ্মেশন প্যাটাৰ্ন এটো হৈছে এনেধৰণৰ এটা সাবজেক্ট am is বা are তাৰ পিছত ভাৰ্বটো আহিব ইয়াতে প্লাছ verb আমি ing ফৰ্মটো যেটো কোৱা হয় প্ৰেজেন্ট পাৰ্টিসিপল ফৰ্ম অফ দা ভাৰ্ব ভাৰ্বৰ পিছত ing মানে কি যেটো মূল ফৰ্ম হ'ব ভাৰ্ব তাৰ পিছত ing লাগিব আৰু এখন এটা ইয়াতে অবজেক্ট আহিব জেনেৰেলি এটো present continuous tense আসলে আমি in terms of যদি voice change কৰিবলৈ যাওঁ তেতিয়াহে আমাৰ আসলে অবজেক্টৰ কথাটো আহে আৰু কিছুমান এনেকুৱা বাক্য আছে য'ত অবজেক্টটো নাথাকিব পাৰে ধৰি লোৱা I am going there ইয়াত কোনো ধৰণৰ অবজেক্ট নাই she is coming বা তাই আহি আছে এই ধৰণৰ বাক্য কোনো ধৰণৰ অবজেক্ট নাথাকে এতিয়া কথাটো কি যে সকলো ধৰণৰ present continuous tenseক আমি কিন্তু voice change কৰিব নোৱাৰো voice change কৰিবলৈ হলে কি হ'ব যে হে ভাৰ্বটো ট্ৰান্সিটিভ ভাৰ্ব হ'ব লাগিব আৰু তাৰ ট্ৰান্সিটিভ ভাৰ্ব মানে কি তাৰ এটা অবজেক্ট থাকিব এটা কৰ্ম থাকিব এতিয়া আমি এই বাক্যটো এনে ধৰণৰ বাক্যবিলাক যিবিলাক প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত থাকে তেনে ধৰণৰ বাক্যবোৰ আমি কেনেকৈ এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কৰো হাউ টু চেঞ্জ ফ্ৰম এক্টিভ টু পেসিভ ভয়েস এটা যদি এটা উদাহৰণ চাওঁ এটা ললো she is writing a letter she is writing a letter এই বাক্যটো যদি চাওঁ তাহলে কি হ'ব she is writing a letter অৰ্থাৎ তাই এখন চিঠি লিখি আছে এই লিখি থকা কামটো বৰ্তমান হৈ আছে এই কাৰণে এনে ধৰণৰ বাক্য আৰু এটা নাম আছে এটো কোৱা হয় প্ৰেজেন্ট progressive tense বা present imperfect tense বুলি কোৱা হয় কাৰণ কামটো সম্পূৰ্ণ হোৱা নাই চলি আছে হৈ আছে unfinished work বুজায় unfinished action এতিয়া যদি চাওঁ ইয়াতে এই বাক্যটো আমি কি কৰিম যেতিয়া আমি এই বাক্যটো পেসিভলে পৰিৱৰ্তন কৰিম পেসিভলে পৰিৱৰ্তন কৰিবলৈ হলে আমি জানো যে বাক্যটো তিনটা বস্তু আমি চাব লাগিব এটা হ'ব কি ইয়াৰ সাবজেক্ট ভাৰ্ব আৰু অবজেক্ট তাৰমানে ইয়াৰ যে কাম কৰে তেওঁ সাবজেক্ট বুলি কোৱা হয় যেটো কৰা হয় ভাৰ্ব আৰু যাৰ ওপৰত কৰা হয় এটো হৈছে অবজেক্ট she is writing a letter তাই এখন চিঠি লিখি আছে এতিয়া কথাটো হ'ল কি যে এটো এটা প্ৰেজেন্ট কন্টিনিউয়াসৰ বাক্য আমি কেনেকৈ গম পালো যে কামটো বৰ্তমান চলি আছে হৈ আছে বা কৰি আছে বুজালে মানে কি হয় এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ হয় মানে ইয়াত একচন টু আনফিনিশ বুজায় ইনকমপ্লিট একচন বুজায় সম্পূৰ্ণ নাই মানে চলি আছে এতিয়া যদি চাওঁ এই বাক্যটো যেতিয়া তোমালোকে পেসিভলে পৰিৱৰ্তন কৰিবা তাত এটা নিয়ম আছে কি যে এক্টিভ ভয়েসৰ অবজেক্টটো পেসিভ ভয়েসত সদায় আমি কি হিচাপে ব্যৱহাৰ কৰিম এজ এ সাবজেক্ট হিচাপে ব্যৱহাৰ অৰ্থাৎ এটো সাবজেক্ট হিচাপে যদি ব্যৱহাৰ কৰো তেতিয়া হ'ব এ লেটাৰ এতিয়া চাব লাগিব এ লেটাৰটো ব্যৱহাৰ কৰিলো ঠিক আছে অবজেক্ট টু সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিলো কিন্তু যেতিয়া ই সাবজেক্ট হল when it becomes a subject ইয়াৰ এটা নাম্বাৰটো চাম তাৰমানে whether it is singular number or plural number এতিয়া আমি যদি চাওঁ এটা এটা singular number a letter singular number গতিকে কি আহিব ইয়াত ভাৰ্ব আহিব is কাৰণ এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স হয় মই ফৰ্মেশন তোমালোকক দি দিম a letter is তাৰপিছত কি লিখিব being a letter is being right or past participle form সদায় মনত ৰাখিবা যেতিয়া তোমালোকে ভয়েস চেঞ্জ কৰা
পেসিভ ভয়েসলে যেতিয়া এটা বাক্য এক্টিভৰ পৰা পেসিভলৈ যেতিয়া পৰিৱৰ্তন কৰিবা সদায় চাবা যে ভাৰ্বৰ সদায় past participle ফৰ্মটো ব্যৱহাৰ কৰা হয় a letter is being written by preposition to by c হলে যেতিয়া অবজেক্ট হিচাপে বহিব c টু সাবজেক্ট আছিল এক্টিভ ভয়েস গতিকে পেসিভ ভয়েস যেতিয়া অবজেক্ট হ'ব এটো ইয়াৰ যেটো অবজেক্টিভ কেছ এটো কি হ'ব হার হ'ব মানে a letter is being written by her আৰু তোমালোকে মনত ৰাখিবা যেতিয়া ভয়েস বিলাক আমি চেঞ্জ কৰো when we change the voice সদায় মনত ৰাখিবা যে ইয়াৰ অৰ্থৰ পৰিৱৰ্তন কিন্তু নহয় অৰ্থটো একেই থাকে আৰু সব she is writing a letter মানে তাই এখন চিঠি লিখি আছে এখন চিঠি তাই দ্বাৰা লিখি থকা হৈছে এইটাতে দেখিবা যে অৰ্থটো একেই আছে এই কাৰণে আমি ভয়েস বিলাকৰ ওপৰত যেতিয়া আমি ভয়েস চেঞ্জ কৰো তাৰ অৰ্থটোৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিব লাগিব এতিয়া আৰু কিছুমান এনেকুৱা বাক্য আছে য'ত আমি ভয়েস চেঞ্জ কৰিম ধৰি লওঁ এটা সেন্টেন্স দিলো ধৰা she is making toys অর্থাৎ তাই পুতলা বনাই আছে she is making toys এতিয়া এই বাক্যটো যদি চাও তাৰমানে তাই পুতলা বনাই আছে বা প্ৰস্তুত কৰি আছে ইয়াত তাই হ'ব সাবজেক্ট is making আর toys to object এতিয়া এই বাক্যটো যেতিয়া আমি পেসিভলৈ পৰিৱৰ্তন কৰো তোমালোকে গম পাইছে যে আমি সদায় বাক্য যেতিয়া এটা দিয়া হয় সেই বাক্যটোত আমি কি কি চাম সাবজেক্ট আৰু অবজেক্ট আমি উলিয়াই লম প্ৰথম হয় না আৰু যেহেতু এই বাক্যটোৰ গঠনটো দেখি আমি গম পাইছো এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ ইজ তাৰপিছত ভাৰ্বৰ প্ৰেজেন্ট পাৰ্টিসিপল ফৰ্ম আছে অবভিয়াসলি ইট ইজ প্ৰেজেন্ট কন্টিনিউয়াস টেন্স now how can you change this into passive voice it is very easy one কাৰণ এটা আমি গম পাইছো যে this is subject verb and object subject verb object আছে এতিয়া সো এই অবজেক্টটো আমি passive voice লৈ যেতিয়া কৰিম when you convert this into passive voice remember you have to use the object of the active voice as a passive subject for the passive voice এটা toys to এখানে লিখো toys হৈ গ'ল তো subject হ'ল কিহৰ subject passive voice এটা এটো হৈছে active voice active এইটো হ'ব passive passive কাক হয় য'ত কৰ্মটো আমি আগত লওঁ ওকে এটো কৰ্ম বা অবজেক্ট বুলি কোৱা হয় এতিয়া চোৱা toys টো কি হৈছে এটো সাবজেক্ট হৈ গ'ল এই অবজেক্টটো সাবজেক্ট হিচাপে বহা নপৰে কিন্তু ই more than one বুজাইছে if it indicates more than one তেনেহলে আমি কি ভাগ ব্যৱহাৰ কৰিম যেটো কন্টিনিউয়াস টেন্সৰ হয় ইয়াতো এমি যাৰ কিতাপ ভিতৰতে লাগিব বিভাগ toys are হল toys are যেটো ing আছে অর্থাৎ প্রেজেন্ট কন্টিনিউয়াস টেন্স গতিকে কি হ'ব toys are being কন্টিনিউয়াস অফ দাই পেসিভ ভয়েস কি হ'ব being to লাগিব toys are being made ইয়াৰ past participle form কি made made by preposition to সাধাৰণতে সকলো বিলাক সেন্টেন্সতে বাই টো লাগে কিন্তু কিছুমান এক্সেপশন আছে কিছুমান ব্যতিক্ৰম আছে সেইবিলাক তোমালোকক দিন পিছত আৰু তোমালোকো জানা থাকে so toys are being made by c হলে আকৌ ইফালে কি হ'ব har হৈ যাব h r তাৰমানে এটো পেসিভলৈ আমি পৰিৱৰ্তন কৰিম এতিয়া আমি যদি চাও যে এক্টিভৰ পৰা পেসিভলৈ যেতিয়া এটা বাক্য তোমালোকে পৰিৱৰ্তন কৰা হেতু মতে সদায় চাবা যে বাক্যটোৰ গঠনটো চাবলগীয়া অৰ্থাৎ যদি প্ৰেজেন্ট কন্টিনিউয়াস থাকে তেনেহলে ই এটা নিৰ্দিষ্ট ফৰ্মেশন অনুসৰণ কৰে এটা নিৰ্দিষ্ট ফৰ্মেশনৰ দ্বাৰা আমি বাক্যবিলাক চেঞ্জ কৰিব পাৰো এই ফৰ্মেশনটো জানিব লাগিব হেতু কেনেকুৱা আছে তাৰ মানে যে এক্টিভ ভয়েসত থকা এটা বাক্যক পেসিভলৈ যদি আমি পৰিৱৰ্তন কৰো তেনেহলে আমি কিছুমান নিয়ম মানি চলিবলগীয়া হয় তোমালোকে যদি প্ৰেজেন্ট ইনডেফিনিটৰ আগৰ ভিডিওটো চাই গম পাবাই যে আমি কেনেকৈ প্ৰেজেন্ট ইনডেফিনিটত থকা এটা বাক্য আকৌ পেসিভলৈ পৰিৱৰ্তন কৰিম এক্টিভৰ পৰা পেসিভলৈ ঠিক ইয়াতো ঠিক তেনেধৰণে কি হয় প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে whereas আমি কি কৰিব বিচাৰো প্ৰেজেন্ট কন্টিনিউয়াসত থকা বাক্যটো যেতিয়া এক্টিভৰ পৰা পেসিভলৈ পৰিৱৰ্তন কৰিম তেনেহলে তাত এটা
গঠন এটা নিৰ্দিষ্ট গঠন প্ৰণালী আমি আসলে অনুসৰণ কৰোঁ এতিয়া তোমালোকে চাবা যে প্ৰেজেন্ট কন্টিনিউয়াছত থকা বাক্যটো যেতিয়া আমি পেসিভ কৰিব নহলে কি কৰিব লাগিব পেসিভ কৰোতে তাৰ ফৰ্মেশনটো কেনেকুৱা ধৰণৰ হয় এটো সাবজেক্ট মানে গম পাইছে নহয় যে অবজেক্টটো সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হ'ব সাবজেক্ট তাৰ পিছত মানে এই তিনটা ভিতৰত যিকোনো এটা এম ইজ আৰ এই তিনটা বি ভাৰ্বৰ ভিতৰত যিকোনো এটা আহিব সাবজেক্টটোৰ নাম্বাৰ অনুসৰি আৰু পাৰ্সন অনুসৰি সাবজেক্ট প্লাস এম ইজ আৰ যিকোনো এটা প্লাস কি হ'ব বিং আহিব বি ই আই এন ডি কন্টিনিউয়াস টেন্সৰ বিং প্লাস ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি জানো সকলো ক্ষেত্ৰতে ভাৰ্বৰ থাৰ্ড ফৰ্ম লাগে তাৰ পিছত কি লাগিব বাই প্ৰিপজিচন আৰু শেষত অবজেক্ট লাগিব অবজেক্টটো আমি ব্যৱহাৰ কৰিম সো এক্টিভ ভয়েসত থকা এটা সেন্টেন্স যদি ই প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত থাকে if the sentence is in present continuous tense form when you change it into passive voice তেনেহলে আমি এই ফৰ্মেশন প্যাটাৰ্নটো আমি কি কৰিম ব্যৱহাৰ কৰিম তাৰ মানে আমি আগতে যি দুটা বাক্য পৰিৱৰ্তন কৰিছিল তোমালোকে যদি চোৱা এই নিয়মটো আমি আসলে মানে কি কৰিছো মানি চলিছো সাবজেক্ট এম ইজ আৰ ৰ ভিতৰত যিকোনো এটা লাগিব সাবজেক্টটোৰ নাম্বাৰ অনুসৰি তাৰ পিছত বিংটো লাগিব তোমালোকে যদি চোৱা যে প্ৰেজেন্ট ইনডেফিনিট আৰু প্ৰেজেন্ট কন্টিনিউয়াছৰ মাজত মাত্ৰ এটা নতুন শব্দ আহিছে বাকিখিনি প্ৰায় একেই সব একেই থাকে এই বিংটো হয় তাৰ মানে বিং থাকিলে জানিবা যে এইটো হয়তো কন্টিনিউয়াছ টেন্সৰ আমি যেতিয়া পেসিভত লিখিমটো লাগিব তাৰ মানে সাবজেক্ট প্লাস এম ইজ আৰ being plus verb third form that is the past participle form that verb is used always remember this one the verb সদায় আমি কি কৰিম the past participle form of the verb is used when you change a sentence from active to passive if it is in the present continuous তেনেহলে being to লাগিব তাৰ আগত by preposition to সকলো সময়তে লাগে কিন্তু কিছুমান এনেকুৱা বাক্য আছে য'ত নালাগে এইটো তোমালোকে পাই যাব পিছত আৰু এখন অবজেক্টটো ব্যৱহাৰ কৰা হয় এতিয়া এই গঠনটো অনুসৰণ কৰি আমি বাক্যবিলাক চেঞ্জ কৰিম যদিহে বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত থাকে সকলো নহয় প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ বাক্যবিলাকক আমি এক্টিভৰ পৰা পেসিভ কৰিবলৈ গলে এই ফৰ্মেশনটো আসলে অনুসৰণ কৰিম এতিয়া ধৰিলে এটা উদাহৰণ চাওঁ ধৰিবা লে আৰ প্লেইং সহজ এটা সেন্টেন্স ক্ৰিকেট দিছন সি আৰ সি এ they are playing cricket তেওঁলোকে ক্ৰিকেট খেলি আছে ঠিক আছে they are playing cricket they অৰ্থাৎ তেওঁলোক এটো হ'ব সাবজেক্ট are playing this is the verb play আসলে মূল ভার্বটো হয় এটো অক্সিলিয়াৰি ভার্ব বা হেল্পিং ভার্ব বুলি কোৱা হয় they are playing কি কৰিছে ক্ৰিকেট অৰ্থাৎ ক্ৰিকেট খেলি আছে কামটো কৰি আছে তাৰমানে it is not finished yet এতিয়া সাম অবজেক্টটো তোমালোকে সাবজেক্ট কৰিবা object subject কৰিব লাগিব তাৰমানে ক্ৰিকেট সি আৰ আই সি কে ই টি ক্ৰিকেট হৈ গ'ল এই যে সাবজেক্ট কৈছো অৰ্থাৎ ফৰ সাবজেক্ট এক্টিভ ভয়েসৰ যিটো অবজেক্ট এটো পেসিভত সাবজেক্ট হ'ব তাৰমানে সাবজেক্ট হিচাপে বহিলে ক্ৰিকেট তাৰপা কি ফৰ্মেশন আমি এটা ক্ৰিকেটটো চাওঁ যে ইয়াৰ নাম্বাৰ অৰ্থাৎ ই একবচন নে বহুবচন এস আছে কি মানে বহুত বুজা নাই ক্ৰিকেট সিঙ্গুলার নাম্বার হৈ গ'ল ক্ৰিকেট is কি লিখো সিঙ্গুলার নাম্বার হলো ই দেয় ক্রিকেট ইজ তারপর কি লাগে আপনি ইটু বল বিং লিখবো না তাহলে লিখবো বিং ক্রিকেট ইজ বিং আর ভার্বর যেটো ভার্ব দিব ভার্বটো কি প্লে প্লেইং হৈ আছে মানে প্রেজেন্ট পার্টিসিপল ফর্মত আছে ক্রিকেট ইজ বিং প্লেড প্লে পাস্ট পার্টিসিপল ফর্ম প্লে পি এল এ ওয়াই ই ডি প্লে তারপর কি লিখবো বাই প্রিপজিশন ফর্মেশন মতে চাই যাবা বাই আৰু ডে হলে এফালে কি হ'ব ডে হ'ব তোমালোকে বিশেষকৈ যেতিয়া সাবজেক্টটো অবজেক্ট হিচাপে ব্যৱহাৰ কৰা বহুত ছাত্ৰ ছাত্ৰী এটো ভুল কৰি দিয়ে তোমালোকে চাবা যে সাবজেক্টিভ কেস কাক কয় অবজেক্টিভ কেস কাক কয় এটো তোমালোকে পাবা আৰু যদি কিবা দিগদাৰ হয় তোমালোকে কমেন্ট কৰিবা মোক মই নিশ্চয় তাৰ কাৰণে আপোনালোকে ভিডিও বনাই এটা সৈয়াতে খুব সহজ হৈ এইবিলাক একদম সহজ হয় এই বাক্যবোৰ আৰু চেঞ্জ কৰাটো বহুতে হয়তো জানি কিন্তু তৎসত্ত্বেও কিছুমান ছাত্ৰ ছাত্ৰী আছে যাৰ হয়তো দিগদাৰ হয় গতিকে তেওঁলোকৰ কাৰণে কি খুব প্ৰয়োজনীয় এতিয়া কোৱেশ্চন ইয়াত যদি চাওঁ দে আৰ প্লেইং ক্ৰিকেট তেওঁলোকে ক্ৰিকেট খেলি আছে the work is going on now okay it is not finished মানে কি বুজায় ই অসম্পূৰ্ণ কাম কৰে
playing cricket খেলি আছে এখন ক্ৰিকেট ওকে they are playing cricket এই বাক্যটোক যদি আমি পেছিবলে পৰিৱৰ্তন কৰো এটা কৰিছো নেকি ইয়াত সাবজেক্ট ভাৰ্ব অবজেক্ট বুলিয়া অবজেক্টটোক সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিছে চাব লাগিব যে এই যেটো সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিলা ই একবচন নে বহুবচন তাৰমানে এটা নে এটাতকৈ বেছি বুজাইছে এটাই বুজাইছে ক্ৰিকেট সেইকাৰণে কি আহিলে is আহিলে এম তো আহিব নোৱাৰে এম তো আমি সদায় জানো ফাৰ্স্ট পাৰসন সিঙ্গুলাৰ নাম্বাৰ ক্ষেত্ৰতে এম আহিব হয় না এইটো নালাগে গতিকে is আহিলে আর কেন আহিলে আর নাহে কাৰণ এইটো বেছি বুজোৱা নাই সিঙ্গুলাৰ নাম্বাৰ দেখেন is আহিলে ইজৰ পিছত কি লাগিব জানি লাগিব ইয়াত বি এম is আর ডি এম ধৰক তাৰপিছত বিং লাগিব যদিহে বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াস হয় এইটো প্ৰেজেন্ট কন্টিনিউয়াস বাক্য হয় না এইটো আমি কৈছো সো ক্ৰিকেট is being ভাৰ্বৰ সদায় পাস্ট পাৰ্টিসিপল ফৰ্ম যেটো মূল ভাৰ্ব থাকিব অৰ্থাৎ যেটো মেইন ভাৰ্ব থাকিব তাৰ পৰাই পাস্ট পাৰ্টিসিপল ফৰ্ম আমি ব্যৱহাৰ কৰিম সো ক্ৰিকেট is being played by they হলে তাৰে কি হ'ব দেয়া হয় দিস ইজ দা অবজেক্ট সো আমি যদি চাও এনে ধৰণে প্ৰেজেন্ট কন্টিনিউয়াসৰ বাক্যবিলাকক আমি এক্টিভৰ পৰা পেছিবলে খুব সহজতে কৰিব পাৰো যদিহে আমি বাক্যটো যে প্ৰেজেন্ট কন্টিনিউয়াসত আছে এটো জানি যদি লওঁ ঠিক আছে এতিয়া তোমালোকে চোৱা যে প্ৰেজেন্ট কন্টিনিউয়াস কাক কয় মই আগতে কৈছিলো না যে প্ৰেজেন্ট কন্টিনিউয়াস কাক কয় যিবিলাক কাম বৰ্তমান কৰি থকা বা চলি থকা বুজায় অৰ্থাৎ আনফিনিশড যিবিলাক ৱৰ্ক সেইবিলাকক আমি কি বুলি কওঁ প্ৰেজেন্ট কন্টিনিউয়াস বুলি কওঁ ধৰি লোৱা আমি এতিয়া ইংৰাজী শিকি আছো সো ইট ইজ প্ৰেজেন্ট কন্টিনিউয়াস তোমালোকে লিখি আছা এটো প্ৰেজেন্ট কন্টিনিউয়াস বা হিহতে খাই আছে এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স কিন্তু প্ৰেজেন্ট কন্টিনিউয়াস টেন্স হলেই যে আমি সকলো বাক্যকে যে এক্টিভ বা পেসিভ হৈছিলে পৰিৱৰ্তন কৰিব পাৰিম এক্টিভ হ'ব পেসিভ এটো সম্ভৱ নহয় যদিহে বাক্যটো যেটো আমি মূল ভাৰ্ব যেটো থাকে হেতু যদি ট্ৰান্সিটিভ হয় তেতিয়াহে পাৰিম তাৰমানে তাৰ এটা অবজেক্ট থাকিবই লাগিব হয় উইদাউট হেভিং এ অবজেক্ট উই ক্যানট চেঞ্জ the voice okay so voice চেঞ্জ কৰিবলৈ হলে তাৰ এটা অবজেক্ট থাকিব লাগিব তেতিয়াহে এই অবজেক্টটো আমি সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিম অৱশ্যে কিছুমান সেন্টেন্স আছে য'ত অবজেক্টটো কেতিয়াবা কি হৈ থাকে সাইলেন্ট হৈ থাকে সেইবিলাকৰ বিষয়ে মই পিছত আকৌ তোমালোকক কম কিন্তু আজিৰ পাঠটো তোমালোকক খালি এইটোৱে কৈছো প্ৰথমতে আমি জানিব লাগিব যে প্ৰেজেন্ট কন্টিনিউয়াস টেন্স what is called present continuous tense আৰু প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত থকা এটা বাক্য এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ আমি কেনেকৈ পৰিৱৰ্তন কৰিম বা হেতু পৰিৱৰ্তন কৰিবৰ কাৰণে কোনটো পদ্ধতি আমি অৱলম্বন কৰিম একেবাৰে সহজ তোমালোকে খালি ইয়াত কেইটামান বস্তু চাবা যে সাবজেক্টটো অবজেক্ট কৰোতে তাৰ যেটো ফৰ্ম হয় সেইবিলাক আমি চাব লাগিব আৰু ভাৰ্বৰ পাস্ট পাৰ্টিসিপল ফৰ্মবিলাক তোমালোকে জানিবা সেইবিলাক জানি থোৱাটো ভাল আৰু বিশেষকৈ কিছুমান এনেকুৱা ভাৰ্ব আছে যিবিলাক ভাৰ্বৰ পিছত ed লাগি মানে পাস্ট টেন্স হয় তাৰ পাস্ট পাৰ্টিসিপল ফৰ্ম কিটো হেতুৱে হয় এইবিলাকক কুইক ভাৰ্ব বুলি কোৱা হয় গতিকে তোমালোকে ভালকে চোৱা যে প্ৰেজেন্ট কন্টিনিউয়াস কি আৰু প্ৰেজেন্ট কন্টিনিউয়াসত থকা বাক্যবোৰ আমি কেনেকৈ পৰিৱৰ্তন কৰিব পাৰো এইখিনি আমি আজি কিছু সম্যক জ্ঞান লাভ কৰিছো আৰু নেক্সট যেটো ভিডিও মই তাত আকৌ প্ৰেজেন্ট পাৰফেক্টৰ বিষয়ে আলোচনা কৰিম গতিকে আজি এই পাঠটো মই ইয়াতে সমাপ্ত কৰিছো আশা ৰাখিছো তোমালোকে নিশ্চয় বুজি পাইছা আৰু বুজি যদি নোপোৱা বা কিবা যদি সমস্যা থাকে তেনহলে কমেন্ট বক্সত তোমালোকে কমেন্ট কৰিবা মই যিমান পাৰো চেষ্টা কৰিম যাতে তোমালোকক আকৌ ইয়াতকৈ ভালদৰে পাঠদান দিব পাৰো আজি লেসনটো ইমানতে সমাপ্ত কৰিছো ধন্যবাদ